নমস্কাৰ, মই অকল শ্বৰ্ট কৈছোঁ যদি পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো খেলে চাবলৈ আশা কৰিছোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ধুনীয়া ধুনীয়া পাপিৰে। ফ্ৰেঞ্চ মেটচিপৰ হোম ব্ৰিডেড বহুত ধুনীয়া পাপিজ এভেইলেবল আছে গুৱাহাটীত মোৰ চেলাৰ লগত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগোট কালাকত চাইছে, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি এক্টিভ, মৰম লগা হেভি বনৰ আৰু হেল্ডি পাপি। আৰু এইটো যদি বিচাৰে আপুনি মানে পেপাৰত দিব, কেচিআই ৰেজিষ্টাৰ পেপাৰ আপুনি পাই যাব। কেনেলটো কেচিআই ৰেজিষ্টাৰ পেৰেণ্টছৰ পাপি হয়। চ' কাৰোবাক লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব। হেলগোট কালাকত চাওক, বহুত বেছি ধুনীয়া। আৰু এইকেইটা মোটামুটি পাঞ্জাৱ ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী যেনেকৈ লাগে আপুনি ধুনীয়াকৈ পাই যাব। প্ৰাইচৰ বিষয়ে যদি কওঁ, মোটামুটি 25,000 মানৰ ভিতৰৰ প্ৰাইজতে পাৰ পাপি গুৱাহাটীত এভেইলেবল পাই যাব। আপোনালোকৰ নেক্সট আছে ডাবুল কোটো ছুপাৰ কোৱালিটি জাৰ্মান শ্বেফাৰ্ডৰ পাপি মোৰ চেলাৰ লগত। মোটামুটি 2 মাহমান বয়সৰ পাপি হ'ব। ফুল এংগুলেটেড পাপি হয়, হেল্ডি পাপি, হেভি বনৰ পাপি। আৰু কোট ডাবুল কোট হ'লেও ডাঙৰ হ'লে বহুত বেছি ধুনীয়া হ'ব। লং কোটৰ দৰে হৈ যাব কোটটো পিছত যেতিয়া ডাঙৰ হ'ব। চ' ইমান ধুনীয়া হেল্থৰ কথা, মৰম লগা হেভি বনৰ হেল্ডি যদি জাৰ্মান শ্বেফাৰ্ডৰ পাপি লাগে 2.5-3 মাহমানৰ ভিতৰত চেলাৰৰ লগত কথা পাতক। এইটো নন কেচিআই হয়, তথাপিও হেল্থ গ্ৰোথ লৈ কোনো ইছ্যু নাই। বহুত বেছি ধুনীয়া হেল্থত গ্ৰোথত মৰম লগা হেভি বনৰ পাপি, আৰু বৰ্তমান ফিজিকেলি গুৱাহাটীতে আহি এভেইলেবল হৈ আছে। চ' গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। লাগিলে কথা পাতি বন্ধুসকল আৰু বাকী ডিটেইলছ চেলৰ পৰা আপুনি লৈ লওক। বন্ধুসকল আহিছোঁ অন্তিমটো ব্ৰিডলৈ। বহুত ধুনীয়া হেল্থৰ গঠৰ মৰম লগা হেল্ডি হেভি বনৰ 3.5 মাহ বয়সৰ মোটামুটি ডবৰমেনৰ পাপি এভেইলেবল আছে। হেলগোট কালাকত চাওক, আৰু এটা ভিডিঅ'ত ইয়াৰ মই দিছোঁ ভিডিঅ'ত মই দিছিলোঁ ইয়াৰ ক্লিপছ। চ' ধুনীয়া হেল্থৰ পাপি, মৰম লগা পাপি, হেল্ডি পাপি, ঘৰৰ কাৰণে পাৰফেক্ট ব্ৰিড, চিকিউৰিটি কাম ফেমিলি ব্ৰিড হয়, বহুত ভাল। চ' কাৰোবাৰ যদি লগা থাকে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা অতি সুন্দৰকৈ লৈ লওক। ডেলিভাৰী নৰ্থ ইষ্টত হৈ যাব।